সকলোলৈ নমস্কাৰ জনাই আজি ভিডিঅ'টো আৰম্ভ কৰিলোঁ। এয়া মাহঁতৰ ঘৰলৈ যাওঁতে চৰাইদেউ গৈছিলোঁ। সোণকণ দেখিছেনে? আগতীয়াকৈ বহি আছেগৈ আৰু তাৰ বয় বস্তু বৌহঁতে লৈ লৈছে। এইটো সোণকণ ফুৰিবলৈ পালে খুব ভাল পায়, অকণো আমনি নাই তাৰ। আৰু তালৈ খুব বেছিয়ে মনত পৰিছে। আচলতে এইবোৰ আগৰে ভিডিঅ' হয়, দিওঁতে অলপ পলম হ'ল। আৰু এয়া হৈছে জানকণ আৰু আমি দুটা আগত বহি গৈ আছোঁ। আমি গৈ আছোঁ চৰাইদেউলৈ বুলি, আৰু চৰাইদেউলৈ যোৱা আগতে আচলতে বেলেগ এঠাইত সোমাম আৰু খুব বেছি ভাল লাগি আছে মনটো। মই সৰুতেই গৈছিলোঁ, বৰ বেছি এইফালে যোৱাই নহয়। আৰু আচলতে এতিয়া গৈ আছোঁ langkuri দেওহাল। আৰু চৰাইদেউ পোৱা আগতে বা নাপাওঁতে আপোনালোকে সোমাই যাব লাগিব আমাৰ ফালৰ পৰা গ'লে সোঁ চাইডে। আৰু এয়া ইফালে লিখাই আছে দেওশাল বুলি, আৰু বহুত ওপৰত আছেগৈ আচলতে। আৰু এইভাগে অলপ সময় খোজকাঢ়ি যাব লাগিব। যিমান ওপৰলৈ উঠি যাব সিমান ভাগৰ লাগে, যিহেতু আমাৰ ওপৰলৈ উঠা প্ৰেক্টিচ নাইকিয়া হৈ গৈছে। আৰু ইয়াৰ ভিউ চাওকচোন, ইমান ধুনীয়া বুজাব নোৱাৰোঁ। হয়তো মই মোবাইলত আপোনালোকক ভিডিঅ'ত দেখাব পৰা নাই। প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰা পৰ্যস্থল বুলি ক'ব পাৰি আচলতে। আহোম স্বৰ্গদেউসকলে তেওঁলোকৰ আৰাধ্য দেৱতা উপৰিও বিভিন্ন দেৱ দেৱীক সেৱা পূজা কৰিবলৈ লৈছিল এই ঠাইডোখৰ, আৰু সেইবাবে এই ঠাইডোখৰ langkuri দেওশাল বুলি জনা যায়। আৰু বহুত কথা আছে ইয়াৰ আচলতে, আৰু সেইবিলাক মই ইমান ক'বলৈ নাযাওঁ, যিহেতু সকলোৱে জানেই। মুঠতে এটাই কথা জানো আমি যে আহোম স্বৰ্গদেউসকলে চৰাইদেউত স্থায়ী ৰাজধানী পাতি এই দেওশালখন পাতিছিল। আৰু ইয়াত এই 3টা খুঁটা বৰ্তমান অৱস্থাত পোৱা যায়। সঁচাকৈ এই অসমখন ইমান ধুনীয়া, ইমান মনোমোহা ঠাই আচলতে আমি নাজানোৱে বহুতে, আৰু ভবাও নাছিলোঁ, ময়ো ভবা নাছিলোঁ। যেতিয়া এই ওপৰলৈ আহিলোঁ, ইয়াত বহুত ওপৰলৈ আহিব লাগে আচলতে। এই ওপৰলৈ অহাৰ পাছতহে গম পোৱা গৈছে যে ইমান ধুনীয়া ঠাই, আৰু ওপৰৰ পৰা গোটেই ভিউটো। আৰু এইবিলাক তেতিয়া দিনৰে, ৰজাসকলৰ দিনৰে এইবিলাক বস্তু এতিয়াও আছে। আৰু কেনেকৈ কিভাৱে ব্যৱহাৰ কৰে আচলতে মই ইমান নাজানো, তথাপিও আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ। যদি আপোনালোকে অহা নাই আজিলৈকে, আহিবলৈ চেষ্টা কৰিব ইয়ালৈ, খুব বেছি ভাল লাগে। আৰু দেখিছেনে ইমান ধুনীয়া, আচলতে ওপৰলৈ গৈহে গম পাইছোঁ এখন সম্পূৰ্ণ বেলেগ পৃথিৱীৰ নিচিনা দেখিছে ইয়াত গৈ, আৰু খুব বেছিয়ে ধুনীয়া। আৰু এয়া ঘূৰি আহোঁতে দুটা ফটোও তুলিলোঁ, খুব ভাল লাগিলে। আজিলৈ আহিছোঁ, নমস্কাৰ, বাই বাই।